Guwahati Jilikale Khudarkhan Public School. We win! We can! We win! We can! We win! We can! We win! We can! Pratham Tohtat, Tinita Koi Sthan Dokhalare, Korhiya Nile Khunam. Eta Sthan Dokhal Kori, Guwahatir Manrakhile, St. Mary's High School. Napale, Ohom Zatiobi Taloyor, Porikartie. High school Kikanto Porikar, Falafal, Kokona, Hua Logalogay, so the history hole Utop Top Poribe. Tritio Ostom Nobomstan Doc Holkori, Kudorkon Public School, Gorok Korhe Anile, Tritio Stan, Arvisoliha, Mut Pasho Ekanovoi, Ostom Stan, Vipans Deca, Mut Number Pasho Siahi, Nobomstan. B Zenith Kaisov, Mut number Pasho Pasahi. Nogorana Hoy Gindu Konkoe Konkorisilo, Gindu, the other Pygolo Balagise. More teachers, some more relatives, more friends, so be encouraged courses, so be Horupramu guidance is a Halke guidance. More Madio Tak, Tainabadi Bokuzo, Zero Tianuke, Murloga Pretty Murta de Lagiasil, or Homane and a Horupra Damorle, Homane Lagiasil. তৃতীয় স্থান দখল কৰা আরভি সলিহা অভিজন্তা হবলৈ মন অষ্টম স্থান দখল কৰা বিপঞ্চ আৰু নবম স্থান প্ৰাপ্ত বিজেনিথৰ চিকিৎসক হোৱাৰ সপোন মই সায়েন্স ষ্ট্ৰিম যাই পলে এজন ডক্টৰ হ'ব খুজো কিন্তু চাও কি হ'ল ভৱিষ্যত মোৰ মই সায়েন্স পঢ়িম আৰু মোৰ ইঞ্জিনিয়ৰিংতে শখ আছে আৰু মই ইপিনে নবম স্থান দখল কৰি সেইনাম কেছৰে খুৰনাম কহিয়াই আনিলে সেন্ট মেৰিজ হাই স্কুল গুৱাহাটীলৈ ইনিং এন্টারপ্রেনর হ'ব বিচাৰো মই একচুয়ালি মোৰ এম সো দ্য সায়েন্স সায়েন্স লং সায়েন্স লং এন্টারপ্রেনর হ'ব বিচাৰিছো সবে বেলেগ বেলেগ লাইন লাগবি এন্টারপ্রেনর বা এই ব্যৱসায় বা এই ধৰণৰ ভাবিছা মই কিয় আহিলে বস্তু নাই মই একচুয়ালি মই এবোৰ চাকৰি এণ্ড অল মই ভাল নাপাওঁ একচুয়ালি মই চেল্ফ এমপ্লয় হ'ব বিচাৰোঁ প্ৰথম দহটা স্থান দখল কৰিলেও ফলাফল সন্তোষজনক অসম জাতীয় বিদ্যালয়ৰ বিদ্যালয়খনৰ পৰা অৱতীৰ্ণ হোৱা 149 গৰাকী পৰীক্ষাৰ্থীৰ ভিতৰত 142 গৰাকীয়ে লাভ কৰিলে প্ৰথম বিভাগ গণিতত 10 গৰাকীয়ে 1 নম্বৰ লাভ কৰি ষ্টেট হাইছ পাইছে সাধারণ বিজ্ঞানত এগৰাকীয়ে 1 নম্বৰ লাভ কৰি ষ্টেট হাইছ পাইছে আৰু উচ্চ গণিত বিষয়ত 1 নম্বৰ লাভ কৰি এগৰাকীয়ে ষ্টেট হাইছ লাভ কৰিছে সোশ্যাল মিডিয়াৰ প্ৰভাৱত ব্যাঘাত জন্মাব পাৰে নেকি কি কয় স্থানপ্ৰাপ্ত শিক্ষাৰ্থীয়ে Social media, my anytime 24/7 online. Thakisilu last 9 or loge. 10 or my bad disilu pray. Kindo detail asilu aru. Social media, apuna nidorapor kotha. Apuni control ko parile bhal. Control ko noile bad di bolage. Kindo my parisilu karne my social media to eran asilu aru. Nai impact no pore bolim ma bhabo social media just bhal hai use kori bolage. Ikun asil more WhatsApp sabse ikun asile. Aru my bhabo je hebilak zori use kore mane khomoy je khyoti hobo hetu ekdom khatang. পিছে রাজনীতির প্রতি আগ্রহী নে এই সকল কৃতিমান ফেভারিট পলিটিশিয়ান মোর তেনে নাছিলে মানে মোর পলিটিক্সত ইন্টারেস্ট নাছিলে ইমান এটা ভালকে ইন্টারেস্ট নাই ফেভারিট পলিটিশিয়ান নরেন্দ্র মোদি প্রথম 10টার ভিতৰত গুৱাহাটীয়ে 4টা কৈ স্থান দখল কৰিলো ঐতিহ্যমণ্ডিত বিদ্যালয় কটন কলেজে টিসি স্কুল কামৰূপ একাডেমিয়ে বহু বছৰ ধৰি স্থান দখলৰ পৰা চূড়ান্তভাৱে ব্যৰ্থ হৈছে ভিডিঅ' জার্নেলিষ্ট অজয়ৰ কজগত ভাস্কর জ্যোতি শর্মা আর ববিতা গগৈ রিপোর্ট প্রাগ নিউজ গুৱাহাটী